এটাৰ পাছত আনটো বোমা উদ্ধাৰে চিন্তাত পেলাইছে অসমবাসীক। দেওবাৰে পুৱা ৰঙিয়াৰ সন্দিকনাত এজন মুছলমান ব্যক্তিৰ ঘৰত উদ্ধাৰ হৈছিল এটা বোমা। লগে লগে সেনাবাহিনীৰ সহযোগত আটক কৰিছিল তাৰিফুল আলী নামৰ ব্যক্তিজনক। বোমা উদ্ধাৰ হোৱাৰ লগে লগে তাত উত্তেজনাই বিৰাজ কৰিছিল। ইফালে বোমা উদ্ধাৰ নাটক কৰা বুলি স্থানীয় ৰাইজে অভিযোগ উত্থাপন কৰিছে। ঘটনাৰ পাছতেই অঞ্চলটোৰ পুৰুষ মহিলাই পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে। বোমা উদ্ধাৰ হোৱা ঘৰটো সেনাবাহিনীয়ে ঘেৰাও কৰি ৰখাৰ লগতে অন্য লোকৰ প্ৰৱেশ নিষিদ্ধ কৰি দিছিল। আনহাতে যুৱকজনক নিৰীহ আখ্যা দি অঞ্চলটোৰ লোকসকলে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিলে। ইয়াৰ পাছতেই বোমা উদ্ধাৰকাৰী দলটোৱে তাত উপস্থিত হৈ বোমাটো নিষ্ক্ৰিয় কৰিলে। ৰঙিয়াৰ পৰা শফিকুল আহমেদৰ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।